なますル যিটো টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি গাহৰি পালনৰ বিষয়ে কথা পাতিম যিসকলে সৰুকৈ গাহৰি ফাৰ্ম আৰম্ভ কৰিম বুলি ভাবি আছে চাৰিটা পাঁচটা পোৱালি লৈ তেওঁলোকৰ বাবে খুবেই জৰুৰী এইটো ভিডিঅ' আপোনালোকে চাওক আৰু যদি আপুনি ভাবি আছে যে কম খৰচত আমি কেনেকৈ কৰিব লাগে বা কমাৰ্চিয়েল কৰিলে আমি কিমান টকা ইনভেষ্ট কৰিব লাগিব কিমান টকা হাতত আমি লৈ কামটো আৰম্ভ কৰিব পাৰিম আপোনালোকৰ বাবে এইটো ভিডিঅ' ভিডিঅ'টো অকণমান চাব আৰু আপুনি এটা আইডিয়া কৰিব পাৰিব আৰু এই কথাখিনি আমি লৈছোঁ যিসকলে বৰ্তমান অসমত গাহৰি পালন কৰি আছে তেওঁলোকৰ পৰা আমি যুগুতাই কথাখিনি আনিছোঁ আৰু আপোনালোকৰ বাবে আনিছোঁ যাতে কোনো কোনোৱে যিসকলে কৰিম বুলি ভাবি আছে তেওঁলোকৰ মানে অকণমান হ'লেও উপকাৰ হয় আৰু প্ৰথম অৱস্থাত কৈ দিওঁ আপুনি যদি আপুনি পোৱালিৰ কাৰণে কৰিম বুলি ভাবে তেন্তে উন্নত জোঁটৰ কৰিব লাগিব আৰু লোকেল জাতৰ কৰিলে আপোনাৰ পোৱালিৰ দামটো অলপ কম পোৱা যায় আৰু উন্নত জোঁটৰ কৰিলে আপুনি পোৱালিৰ দামবিলাক অলপ ভাল পাব আৰু যদি আপুনি মাংসৰ কাৰণে কৰিম বুলি ভাবে তেন্তে আপোনাৰ ঠাইত যিটো চলে আপুনি যদি লোকেল মাংস ভালকৈ চলে বা লোকেল গাহৰিবিলাক বেছিকৈ চলে তেন্তে আপুনি লোকেল কৰিব পাৰে আৰু যদি আপুনি বাহিৰৰ ছাপ্লাই দিম বুলি ভাবে বা অলপ দূৰলৈ বিক্ৰী কৰিম বুলি ভাবে বা আপোনাৰ ঠাইতে উন্নত জোঁটৰ গাহৰি চলে তেন্তে আপুনি ডাঙৰ ডাঙৰ জাতৰ গাহৰি কৰিও আপুনি মাংসৰ কাৰণে বিক্ৰী কৰিব পাৰিব আৰু এইটো ৰিকুৱাৰমেণ্ট বেচিছত হয় যদি আপোনাৰ ঠাইতে যিটো ৰিকোৱাৰমেণ্ট আছে সেইটো আপুনি কৰে তেন্তে আপুনি বিক্ৰী কৰোঁতে কোনো ধৰণৰ অসুবিধা নহয় আৰু যদি আপোনাৰ ঠাইত নচলে আপুনি পালন কৰিলে পিছত আপুনি বিক্ৰী ক্ষেত্ৰত অকণমান দিগদাৰ হ'ব পাৰে সেইটো কথা আপুনি ধ্যান ৰাখি ল'ব আৰু আজি আমি য়কশ্বাৰৰ বিষয়ে কথা পাতিম য়কশায়ৰ যদি আপুনি পাঁচটা পোৱালি আনে চাৰিজনী মাইকী এটা মতা যদি আনে আপুনি মিনিমাম ত্ৰিছ হাজাৰ টকা এটা খৰচ কৰিব লাগিব মানে যদি আপুনি ভাল জাতৰ পোৱালি কিনে তেন্তে আপোনাৰ মিনিমাম ছয় হেজাৰ টকা পৰিব এটা পোৱালিত আৰু পোৱালি বয়স হ'ব সেইটো সময়ত ডেৰৰ ডেৰ মাহৰ পৰা দুই মাহৰ ভিতৰত আৰু সেই পোৱালিকেইটা ৰাখিবৰ কাৰণে আমাৰ ৰুম লাগিব পাঁচটা যদি আপুনি তেহেঁতক খুব ধুনীয়া এটা পৰিৱেশ দিম বুলি ভাবে আৰু যদি ভাবে আমি দুজনী মাইকী এটা ৰুমত ৰাখোঁ তেন্তে আপুনি তিনিটা ৰুম বনালে হ'ব এটা ব'ৰ এটা ৰুমত ৰাখি দিলে বাকী দুটা ৰুমত আপুনি দুজনী দুজনী ৰাখি দিলে আৰু যদি আপুনি পাঁচটা ৰুম বনায় তেন্তে মেক্সিমাম আমাৰ খৰচ হ'ব আশী হাজাৰমান টকা এটা খৰচ হ'ব যদি আপুনি কংক্ৰিট দি বনায় আৰু যদি আপুনি ভাবে কম খৰচত বনাওঁ বাঁহেৰে বনাওঁ তলটো ঢালাই কৰি দিওঁ তেন্তে আপুনি তাতকৈ কমত বনাব পাৰিব আৰু এইটো ঠাই বিশেষে বেলেগ বেলেগ হ'ব যিহেতু বালি শিলগুটি মিস্ত্ৰী খৰচ এইবিলাক ঠাই বিশেষে বেলেগ বেলেগ হয় আৰু গাহৰি পোৱালিখিনি অনাৰ পিছত আপুনি ডেৰ মাহৰ পৰা দুমাহত যেতিয়া পোৱালি আনিব চাব সিহঁতৰ ৱেইট যাতে পোন্ধৰৰ পৰা বিছ কেজি থাকে আৰু ৱেইট কৰিহে আপুনি পোৱালি আনিব আপুনি যিখন ফাৰ্মৰ পৰা আনিব সেই ফাৰ্মৰখনৰ আপুনি চাব যাতে সেইখিনি ৱেল মেইনটেইন হয় যদি আপুনি লেতেৰা পেতেৰা জেগাৰ পৰা বিভিন্ন ধৰণৰ বেমাৰ লাগি থকা বা তেনেকুৱা যদি পৰিৱেশৰ পৰা আনে তেন্তে আপুনি টকা খৰচ কৰিও আপুনি তেহেঁতৰ পৰা সুফল নাপাব সেইটো কাৰণে ৱেল মেইনটেইন ফাৰ্ম এখনৰ পৰাহে আপুনি পোৱালি কিনিব সেইটো কথা ধ্যান ৰাখিব আৰু পোৱালি আনি আপুনি চাব যাতে এফ এম ডি আৰু ছোৱাইন ফিভাৰ ভেকচিনটো আপুনি সময়ত কৰাই আৰু সেইখিনি তথ্যৰ কাৰণে আপোনালোকে ওচৰৰ ভেটেনেৰীৰ লগত যোগাযোগ কৰিব পাৰে বা যিজন ফাৰ্মৰ পৰা আপুনি পোৱালি আনিব তেওঁৰ লগত যোগাযোগ কৰিও এফ এম ডি ভেকচিন যিটো ফুট মাউথ ডিজিজ আৰু যিটো ছোৱাইন ফিভাৰ জ্বৰটো হয় গাহৰিৰ সেই ভেকচিনটোত আপুনি সময়ত কৰাব লাগিব তাৰপিছত আপুনি দানা খুৱাব পাৰে যেনেকৈ আমাৰ হাঁহ মুৰ্গীত আছে ষ্টাৰ্টাৰ ফিনিচাৰ তেনেকৈ আপোনাৰ গোৱাৰ তেনেকৈ আমাৰ গাহৰিটো আছে সেই দানা যদি আপুনি ফুল্লি কমাৰ্চিয়েল খুৱাই তেন্তে সিহঁতক আনিয়ে আপুনি ষ্টাৰ্টাৰ দানাটো খুৱাব পাৰে আৰু ষ্টাৰ্টাৰ দানাটো যদি আপুনি খুৱাই ষ্টাৰ্টাৰ দানাটো আপুনি আপ টু সিহঁতক পঁচিছ কেজিলৈকে আপুনি ষ্টাৰ্টাৰ খুৱাব পাৰিব তাৰপিছত আপুনি গোৱাৰটো খুৱাব পাৰিব আৰু নেক্সট আপুনি ফিনিচাৰটো খুৱাব পাৰিব আৰু যদি আপুনি ভাবে আমি কম খৰচত কৰোঁ তেন্তে আপুনি হো হোটেলবিলাকৰ লগত কথা পাতিব পাৰে হোটেলৰ ৱেজ খুৱাই আপুনি যদি আপুনি মাংস কাৰণে কৰে তেন্তে হোটেলৰ ৱেজ খুৱাব পাৰে আৰু যদি আপুনি বৃদ্ধি পাৰিব ং ফাৰ্ম কৰে যে পোৱালি বিক্ৰী কৰিম তেন্তে আপুনি কমাৰ্চিয়েল ফিড অলপ হ'লেও খুৱাবই লাগিব আৰু যিমান পাৰে আপুনি কমাৰ্চিয়েল খোৱাব লাগিব যিকেইজি প্ৰেগনেণ্ট থাকিব বা যিকেইজনী মাইকী আপুনি পূৰা পোৱালি বিক্ৰী কৰিব কাৰণে ৰাখিব সেইখিনিক আপুনি কমাৰ্চিয়েল ফিড খোৱাব লাগিব যাতে সিহঁতৰ কোনো ধৰণৰ ডিফিচিয়েঞ্চি নহয় আৰু যদি আমি যি তি দানা খুৱাওঁ তেন্তে সিহঁতৰ যদি আইৰণ ডিফিচিয়েঞ্চি হয় বা সিহঁতে যদি যিখিনি পোষক দ্ৰব্য সিহঁতক লাগে সেইখিনি যদি নাপায় ভালকৈ তেন্তে গাহৰি পোৱালিবিলাক সুস্থ সবল নহ'ব আৰু গাহৰিজনীও যিটো কেপাচিটি থাকিব সাতটা পোৱালি দিব দিব পৰা গাহৰিজনীয়ে আপোনাৰ তিনিটা চাৰিটা পোৱালি দিব বা দহটা পোৱালি দিব পৰাজনীয়ে কমকৈ পোৱালি দিব সেইটো কাৰণে ডিফিচিয়েঞ্চি যাতে নহয় সিহঁতৰ দেহত যাতে যিটো লাগতিয়াল দ্ৰব্য গোটেইখিনি যাতে পায় সেইটো কাৰণে আপুনি কমাৰ্চিয়েল ফিড খোৱাব লাগিব আৰু সেই তথ্যখিনি জানিবৰ কাৰণে আপুনি ডক্টৰ জনৰ লগত যোগাযোগ কৰিব আপোনাৰ স্থানীয় ডক্টৰ ভেটেনেৰী ডক্টৰৰ লগত যোগাযোগ কৰি ৰাখিব যাতে আপুনি কোনো ধৰণৰ অসুবিধা নহয় আৰু যদি আপুনি ডাঙৰকৈ কৰে তেন্তে আপুনি ট্ৰেইনিং এটা লৈ ল'ব চৰকাৰী ট্ৰেইনিং মাজে মাজে চলি থাকে আপুনি যোগাযোগ কৰিব চৰকাৰী বিষয়াসকলৰ সৈতে তাতে আপুনি ট্ৰেইনিং এটা লৈ ল'ব যদি আপুনি বেছিকৈ কৰিব বিচাৰে আৰু যিসকলে কমকৈ এটা টেষ্টিং হিচাপে কৰিব বিচাৰে তেওঁলোকৰ অসুবিধা নাই কমকৈ আপুনি যিখন ফাৰ্মৰ পৰা আনিব তেওঁলোকৰ পৰা সম্যক জ্ঞানখিনি লৈয়ো আপুনি কামটো আৰম্ভ কৰিব পাৰে আৰু তাৰপিছত যেতিয়া আমি কমাৰ্চিয়েল দানা খুৱাই যাম গোৱাৰ ফিনিচাৰ যেতিয়া আমি খুৱাই যাম তেতিয়া আপুনি আমি যেতিয়া সাত মাহলৈকে সাতৰ পৰা আঠ মাহলৈকে সিহঁতক যেতিয়া দানা খুৱাম তেতিয়া মোটামুটি আমাৰ পোৱালিৰ সৈতে কষ্টিং সৈতে মিলি পেলাই আমাৰ প্ৰায় মোৰ হিচাপ মতে তেৰ হেজাৰ পাঁচশ মানে ধৰক মোটামুটি চৈধ্য হেজাৰ টকা এটা আমাৰ খৰচ হৈ আছে তাতে পোৱালিৰ খৰচটো আছে লগতে দানা খৰচটো আছে লগতে ভেকচিনৰ খৰচটো আছে আৰু ভেকচিনত বৰ বিশেষ টকা নাযায় আপোনালোকে ভেকচিনটো সময়মত কৰাব যাতে আপুনি বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে আৰু যেতিয়া আমি সাত মাহৰ পৰা আঠ মাহলৈকে সিহঁতক দানা খুৱাম পোৱালি খৰচাহঁতি আমাৰ প্ৰায় চৈধ্য হাজাৰ টকা গৈ আছে আৰু চৈধ্য হাজাৰ টকা খৰচ কৰাৰ পিছত সিহঁতে প্ৰেগনেণ্ট হ'বৰ কাৰণে উচ্চ হ'ব আৰু প্ৰেগনেণ্ট আপুনি কৰাব সিহঁতক মিনিমাম আশী কেজি ৱেটত আৰু প্ৰেগনেণ্টৰ সময় সিহঁতৰ যেতিয়া ছিক্সটি ফাইভ কেজি প্লাছ হৈ যায় তেতিয়া সিহঁতে এবাৰ গৰম হয় আৰু সেইটো সময়ত আমি দিব নালাগে যিহেতু সিহঁতৰ ৱেইটটো কম হৈ আছে আৰু যেতিয়া সিহঁতে আশী কেজি ৱেইট হৈ যাব যে আঠ মাহ সম্পূৰ্ণ হোৱাৰ লগে লগে সিহঁতৰ আশী কেজি হৈ যাব যদি আপুনি ফুল্লি কমাৰ্চিয়েল কৰে আৰু আশী কেজি ৱেইট যেতিয়া হৈ যাব তেতিয়া আপুনি সিহঁতক ক্ৰছ কৰাই দিব পাৰে আৰু সেইটো সময়ত আপুনি যেতিয়া কৰাই দিব প্ৰেগনেণ্ট কৰাই দিব সিহঁতক সিহঁতে খুব ধুনীয়াকৈ পোৱালি দিবলৈ একদম মজবুত হৈ যাব মানে গাহৰিজনী সুঠাম হৈ থাকিব আশী কেজি ৱেইট যেতিয়া সিহঁতৰ হৈ যাব তেন্তে মানে সি কেজি ৱেটটো পাৰফেক্ট সময় হয় গাহৰি পোৱালি প্ৰেগনেণ্ট কৰাব কাৰণে মানে যিজনী মাইকীক আপুনি প্ৰেগনেণ্ট কৰাব পোৱালিৰ কাৰণে সেইজনী আশী কেজি মিনিমাম হ'ব লাগে আৰু তেতিয়া আপুনি ক্ৰছ যেতিয়া কৰাই দিব সিহঁতৰ বডিটো খুব ধুনীয়াকৈ পোৱালি ল'বৰ কাৰণে পোৱালি সিহঁতে মেইনটেইন কৰিবৰ কাৰণে খুব ধুনীয়াকৈ গঢ় লৈ উঠে আৰু সেইটো সময়ত যেতিয়া আপুনি সিহঁতক প্ৰেগনেণ্ট কৰাই দিব তেতিয়া আপুনি আৰু নেক্সট সিহঁতক এশ চৈধ্য দিনলৈকে আপুনি মিনিমাম সিহঁতক মেইনটেনেন্স কৰাব লাগিব মানে খুব ধুনীয়াকৈ দানা পানী আহাৰ সিহঁতক যোগান ধৰিব লাগিব আৰু ৰুম এটা আপুনি ছেপাৰেট কৰি দিব লাগিব যাতে কোনো ধৰণৰ কাজিয়া পেচাল নহয় আৰু তলৰ যিটো পাকাটো আপুনি ঢালাইটো কৰিব এইটো চাব অলপ ৰাফ পাকা হয় যাতে পিছল নহয় শ্লিপ যদি নাখায় সেই কথা আপুনি ধ্যান ৰাখিব আৰু ফাৰ্মখন ৱেল মেইনটেইন হ'ব লাগে খুব ধুনীয়াকৈ চাফ চিকুণ কৰিব ডেইলি চাফ চিকুণ কৰিব আৰু পানী দি আপুনি চাফ চিকুণ কৰিব পাৰে আৰু কোনো কোনে বাহিৰৰ ফাৰ্মবিলাকত চাফা কৰে ডি ডি টি পাউদাৰ যাতে মহ বেছি নহয় বা মাখি বেছি নাহে সেইটো আপুনি বাহিৰত চাফা কৰিব ব্লিচিং পাউদাৰ কোনো কোনে ইউজ কৰে ছাইডবিলাকত আৰু বিভিন্ন ধৰণৰ মেডিচিন আছে সেইবিলাক ইউজ কৰি থাকিব যাতে কোনো ধৰণৰ অসুবিধা বা বেছিকৈ মাখি মহ এইবিলাক যাতে নহয় ফাৰ্মখনত যেতিয়া আপোনাৰ প্ৰেগনেণ্ট হৈ থাকিব গাহৰিখিনি তেতিয়া আপুনি খুব ধুনীয়াকৈ মেইনটেইন কৰিব আৰু এশ চৈধ্য দিন সিহঁতৰ মেক্সময় এটাতে প্লাছ মাইনাছ আপোনাৰ সাতদিন থাকে সেই সময়ত সিহঁতে মানে প্ৰেগনেণ্ট যিখিনি থাকিব সেইখিনিয়ে আপোনাৰ পোৱালি দিবলৈ উদ্যোগ হ'ব আৰু পোৱালি আপোনাৰ মিনিমাম যদি আপুনি ভাল জাতৰ গাহৰি কৰে মিনিমাম আপোনাক সাতটা পোৱালি দিব আৰু মেক্সিমাম আপোনাৰ বাৰটালৈকে পোৱালি দিব আৰু মিনিমাম যদি আমি সাতটা পোৱালিও ধৰোঁ তেন্তে আপোনাৰ প্ৰায় আপুনি সাতটা পোৱালি যদি হয় তেন্তে দুই এটা মডেলত যদি যদি হয় আপোনাৰ পাঁচটা পোৱালি থাকিব আৰু পাঁচটা পোৱালি আপুনি যদি ডেৰ মাহৰ পৰা দুই মাহৰ আপুনি বিক্ৰী কৰে তেন্তে আপুনি ছয় হেজাৰ টকাকৈ পাব আৰু আপোনাৰ ত্ৰিছ হাজাৰ টকা মানে আপুনি যিকেইটা পোৱালি আপুনি কিনি আনিছিলে সেই পোৱালিকেইটা খৰচ আপোনাৰ এজনী মাইকী গাহৰিয়ে যেতিয়া পোৱালি দিব সেই পইচাটো আপোনাৰ ওলাই যাব ত্ৰিছ হাজাৰ টকাটো আৰু তাইক আপুনি ত্ৰিছ হাজাৰ টকীয়া যেতিয়া পোৱালি দিবলৈ তাই সক্ষম হ'ব তেতিয়া তাইক তাইৰ পৰা আপুনি খৰচ কৰিব লাগিব প্ৰায় একৈছ হাজাৰ পাঁচশ টকা আৰু এইটো হিচাপ একৈছ হাজাৰ পাঁচশটো আপোনাৰ প্লাছ মাইনাছ হ'ব এইটো আমি পোৱালি ইনক্লুড দানা ইনক্লুড ভেকচিন ইনক্লুড আৰু মেইনটেনেঞ্চ ইনক্লুড গোটেইখিনি ধৰিছোঁ আৰু ইয়াতে যিটো মানুহ লাগি থাকিব সেই মানুহটো খৰচটো ইয়াত ধৰা নাই আৰু এজনী মাইকীত আমি একৈছ হাজাৰ পাঁচশ টকা এটা খৰচ কৰিব লাগিব আৰু তাৰপিছত তাই পোৱালি দিবলৈ সক্ষম হ'ব পাঁচৰ পৰা সাতটা যদি সাতটা পোৱালি দিয়ে দুই এটা মৰ্টেলিটি ধৰিলে আমাৰ পাঁচটা পোৱি থাকিলে মানে ধৰক আপুনি মোটামুটি বাইছ হাজাৰ টকা এটা খৰচ কৰিব লাগিব এজনী মাইকীত আৰু এজনী মাইকীত বাইছ হাজাৰ খৰচ কৰাৰ পিছত আপুনি পাঁচটা পোৱালি যদি পায় ত্ৰিছ হাজাৰ টকা মানে আপোনাৰ আঠ হাজাৰ টকা এটা থাকিলে আৰু এজনীত যদি আপোনাৰ আঠ হাজাৰ টকা থাকে তেন্তে আপোনাৰ আৰু চাৰিজনী আছে চাৰিজনী হ'লে আঠ চাৰি আপোনাৰ বত্ৰিছ মানে বত্ৰিছ হাজাৰ টকা এটা আপুনি লাভালাভ অৰ্জন কৰিব পাৰিব পোৱালিখিনি অনাৰ পিছত আপুনি মেইনটেইন কৰিব লাগিব সিহঁতৰ আঠ মাহলৈকে মানে দুইমহীয়া যদি পোৱালি আনে আপুনি আঠ মাহ সিহঁতক চাব লাগিব আৰু আঠ মাহৰ পিছত সিহঁতক প্ৰেগনেণ্ট হ'ব আৰু প্ৰেগনেণ্ট হোৱাৰ পিছত আৰু এশ চৈধ্য দিন মানে ধৰক চাৰি মাহ মোটামুটি চাৰিমাহ আপুনি আকৌ পুহিব লাগিব আৰু যেতিয়া আপুনি চাৰি মাহ পঢ়িব এইফালে আপোনাৰ গৈ আছে ছমাহ ছয় চাৰি আপুনি দহ মাহ মানে এবছৰৰ ভিতৰত আপুনি আপোনাৰ যিটো টকা ইনভেষ্ট কৰিব সেই টকাটো আপুনি পাবলৈ সক্ষম হ'ব বত্ৰিছ হাজাৰ টকা এটা আপুনি পাবলৈ সক্ষম হ'ব আপোনাৰ পোৱালি খৰচটো ওলাব আৰু নেক্সট যেতিয়া আপুনি ইনকাম কৰিবলৈ সক্ষম হ'ব তেতিয়া আপোনাৰ ঘৰৰ খৰচটো ওলাব আৰু দুই তিনিটা বেডছ দিয়াৰ লগে লগে আপুনি আপুনি লাভালাভত আহি যাব আৰু গাহৰি পালনত এটাই কথা আপুনি কণ্টিনিউ কৰিব লাগিব যে আজি গাহৰি কৰি লৈ আমি অলপ দিন কৰি বিক্ৰী কৰি দিম তেন্তে আপুনি লাভালাভ অৰ্জন কৰিব নোৱাৰিব গাহৰি পালনত আপুনি দুই তিনি বছৰ ধৈৰ্য ধৰিব লাগিব তেতিয়াহে আপোনাৰ ফাৰ্মখন গঢ়ি উঠিব আৰু তাতে আপোনাৰ জাতৰ কথা আছে আপুনি যদি জাতটো চিলেকশ্যন কৰোঁতে যদি আপুনি গণ্ডগোল কৰে বা উন্নত জাতৰ যদি আপুনি নলয় লোকেল জাত লৈ লয় বা আপোনাক যদি ঠগি দিয়ে তেন্তে আপুনি সেই লাভালাভ অৰ্জন কৰিব নোৱাৰিব যিটো আমি এক্সপেক্ট কৰি থাকিম আৰু য়ক চাইৰ আপোনাৰ লাৰ্জ হোৱাইট বা য়কশাৰ হ'লেহে আপুনি ছহেজাৰ টকাত আপুনি ডেৰ মাহ ডেৰ পৰা দুইমহীয়া পোৱালি পিনে বিক্ৰী কৰিব পাৰিব যদি তাতকৈ কম হয় তেন্তে আপুনি বিক্ৰী কৰিব নোৱাৰিব আৰু পোৱালিখিনিতো আপোনাৰ খৰচ আছে পোৱালিখিনি যেতিয়া আপুনি ডেৰ পৰা দুই মাহ কৰিব তাতো আপোনাৰ খৰচ এটা আহি যাব আৰু মোটামুটি এক হেজাৰমান টকা যদি আপুনি খৰচ কৰে তেন্তে আপুনি সাতটাৰ পৰা আঠটা পোৱালি আপুনি ৰাখিব পাৰিব দানা খৰচা মিলাই আৰু তেনেকৈ আমি গোটেইকেইটাতে ধৰিলে চাৰি হেজাৰমান টকা এটা দানাত যাব আৰু মোটামুটি আঠাইছৰ পৰা ত্ৰিছ হাজাৰ টকা এটা আমি পাবলৈ সক্ষম হ'ম যদি আপুনি গাহৰি পালন পাঁচটাৰ পৰা আৰম্ভ কৰে আৰু ফাৰ্মখন ধৰি ৰখাৰ কেপাচিটি আপোনাৰ আৰু ঠাইত আপুনি চাই ল'ব কোনটো গাহৰি আপোনাৰ তাতে চলে আৰু সেইটো গাহৰি আপুনি কৰক আৰু ইয়াৰ বিকল্প হৈছে আপুনি যদি নিজে দানা প্ৰস্তুত কৰি লয় ধান খেতি আপুনি যদি নিজে কৰি লয় গুমধান নিজে কৰি লয় তেন্তে আপোনাৰ দানা খৰচটো বাচি যাব আৰু যিকেইজনী আপোনাৰ প্ৰেগনেণ্ট গাহৰি থাকিব সিহঁতক আপুনি কমাই কমাই ফিফটি ফিফটি পাৰ্চেণ্ট আপুনি কমাৰ্চিয়েলত দিয়ক ফিফটি পাৰ্চেণ্ট আপুনি ঘৰুৱাভাৱে উৎপাদন কৰাতো দিয়ক তেতিয়া আপোনাৰ লাভালাভটো থাকিব আৰু এটা এইটো সময় হিচাপ মই আপোনালোকক জনালোঁ যদি আপুনি ডিটেইলছ জানিব বিচাৰে আমাৰ আগৰ ভিডিঅ'খিনি চাব পাৰে গাহৰি পালকৰ সৈতে আমি কথা পত আছে সেইকেইটা ভিডিঅ' চালে আপুনি এটা আইডিয়া কৰিব পাৰিব আৰু যিসকলে নতুনকৈ কাম কৰিম বুলি ভাবি আছে তেওঁলোকে আগুৱাই যাওক মই সকলোৱে কাম কৰাটো বিচাৰোঁ আৰু লগতে গাহৰি দুই এটা প্ৰব্লেম থাকে সেইকেইটা সমাধান কৰিব হ'লে আপুনি ওচৰৰ ভেটেনেৰি ডক্তৰ সৈতে যোগাযোগ কৰি ৰাখিব আৰু কোনো ধৰণৰ অসুবিধা নহয় আজি ভিডিঅ'টো দিমানেই ভিডিঅ'টো ভালে লাইক কৰিব যিকোনো প্ৰচাৰ হ'লে কমেণ্ট কৰিব আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ